Hello friends, welcome to my YouTube channel DB Production. Please subscribe my channel and press the bell icon to get my new video দশম শ্ৰেণীৰ notification. পঞ্চম অধ্যায়টি আছে সমান্তৰ প্ৰগতি। আজি মই সমান্তৰ প্ৰগতি পাঠটিৰ সাৰাংশখিনি তোমালোকক দেখুৱাব বিচাৰিছোঁ। সমান্তৰ প্ৰগতি। ইয়াৰ সমান্তৰ শব্দটোৰ অৰ্থটো হ'ল সমান আৰু অন্তৰ দুয়োটা শব্দৰ লগ লাগি সমান্তৰ, অৰ্থাৎ সমান অন্তৰালত থকা কিছুমান সংখ্যা বা পদ। এটা সমান্তৰ প্ৰগতি হ'ল কিছুমান সংখ্যাৰ এখন তালিকা, যাৰ প্ৰথম পদটোৰ বাহিৰে আন প্ৰতিটো পদেই আগৰ পদটোৰ লগত এটা নিৰ্দিষ্ট সংখ্যা যোগ কৰি পোৱা যায়। তাৰ কেইটামান উদাহৰণ দিছোঁ। প্ৰথমটো 1 2 3 4 170 40 10। একেবাৰে শেষৰটো আছে একেটা সংখ্যাকে বাৰে বাৰে আহিছে, অৰ্থাৎ 3 3 3 3 ইত্যাদি। এটা সমান্তৰ প্ৰগতিৰ সাধাৰণ আৰ্হিটো হ'ল A1 A2 A3 A4 AN। ইয়াত A1ক প্ৰথম পদ, A2ক দ্বিতীয় পদ, ANক nতম পদ বুলি ধৰা হয়। দুটা ক্ৰমিক পদৰ অন্তৰালক সাধাৰণ অন্তৰ বোলে। তাক আমি স্মল লেটাৰ ডিৰে সূচাওঁ, য'ত D = A2 - A1 A3 - A2 A4 - A3 ইত্যাদিৰে আমি উলিয়াব পাৰোঁ। যদি এটা APৰ অৰ্থাৎ সমান্তৰ প্ৰগতিৰ প্ৰথম পদ A আৰু সাধাৰণ অন্তৰ D হয়, তেন্তে nতম পদটো হ'ব AN = A + n - 1 × D। আকৌ এটা সমান্তৰ প্ৰগতিৰ nটা পদৰ যোগফল হ'ব SN = n/2 2 A + n - D। আকৌ যদি APটোৰ অৰ্থাৎ সমান্তৰ প্ৰগতিটোৰ প্ৰথম পদ A আৰু অন্তিম পদ L, তেন্তে SN = n/2 × A + L বা n/2 × A1 + AN।